ৰাতিপুৱা লাল চাহ বিস্কুট আৰু মুড়িয়ে দিনটো আৰম্ভণি। কেইদিনমানৰ পৰা দিনটোৰ আৰম্ভণি অকণমান বেলেগ ধৰণে হৈছে মোৰ। গাখীৰ আহিছে দাদা আংকল, দাদা আংকল যোৱা, দাদা আনিবা যা, দাদা আনিবা, এইটো লৈ যাওঁ, দাদা আনিবা যা, লাহে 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 লাহে। সেয়া মোক সৰু ছোৱালীয়ে গাখীৰ আনিবলৈ কৈছে। ৰাতিপুৱা বেল বজালে 9 মান বজাত বটলটো লৈ ওলাই যায়, দদৰ আংকল বুলি কয়। আৰু এনেদৰে সদায় এনেদৰে গিলৰে গাখীৰটো পাৰ কৰি দিয়ে আৰু লৈ আহে। সেইটো তাই কামেই, ভাল পায় তাই। আৰু কেতিয়াবা যদি আনিব নাপায় দিনটোলৈ সুধি থাকে, দদৰ আংকল কৈ, দদৰ আংকল কৈ। নমস্কাৰ, পুনৰবাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোবিলাক ভালে আছে। ময়ো অলপ ভাল পাইছোঁ গা। আৰু আজি ঘৰতে এটা ব্লগ আৰম্ভ কৰিছোঁ আৰু এটা ৰেচিপিও দেখুৱাম বুলি ভাবিছোঁ। আৰু এফালে এয়া কলফুল এটা গুচাই আছে। কলফুলৰ এই বগা দীঘল দীঘল ঠাৰি আৰু বেটুটো পেলাই দিছে, দুটা খাবলৈ টান হয়। যেতিয়াৰ পৰা মোৰ অপাৰেশ্যন হৈছে এই বাইদেউৱে দুপৰীয়া খোৱাখিনি বনাই আছে। আৰু এয়া দেউতাক অফিচলৈ ওলাই ছোৱালীক খুৱাই আছে। এতিয়া সকলোখিনি দেউতাকে কৰিব লগা হয়। ক'ত ফুট লৈছা চাওঁ, তুমি তুমি মাৰ ফুট ক'ত লৈছা, মাৰ ফুট, মাৰ ফুট ক'ত লৈছা? এইটো ইয়াত নলয় নহয় আই, এইটো ইয়াতহে ল, মা হ'বা তুমি, মা হ'ব, মাৰ ফুট ল, বহুত ভাল পাইছা, মা হৈছে, বা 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 বা, চাওঁ চাওঁ চাওঁ, আই চাওঁ, আই চাওঁ চাওঁ, আই চাওঁ, আই এইফালে চাওঁ চাওঁ। আৰু এইফালে এয়া এটা বাতিত অলপমান বেচন আৰু 2 চামুচমান চাউলৰ গুড়া লৈছে আৰু অলপমান নিমখ দি দিছে, আজি মই বনোৱা নাই। আৰু এয়া অলপমান হালধি দি দিছে। এয়া অলপমান আজোৱাইন আজোৱাইন দি দিছে। আৰু 1 পিঞ্চমান খোৱা বেকিং চ'ডা দি পেলাই ভালদৰে মিক্স কৰি পেলাই এতিয়া পানীয়ে এইখিনি গুলি ল'ব। একতে আপোনালোকক কৈ দিছোঁ যে পাকঘৰটো বহুত খেলিমেলি হৈ আছে, পাকঘৰটো বুলিয়ে নহয় ঘৰটোৱে বহুত খেলিমেলি হৈ আছে, গতিকে আপোনালোকে এইটো ইগন'ৰ কৰিব, কাৰণ মই নিজে এতিয়া নোৱাৰোঁ যেতিয়া সকলোখিনি বেলেগৰ ওপৰত ডিপেণ্ড কৰিব লগা হৈছে। আৰু বেলেগৰ মানুহক বেছি কৈ থাকিলেও বেয়া পায়, সেইকাৰণে যেনেভাৱে থৈছে তেনেভাৱেই আৰু এই দিনকেইটা পাৰ কৰিব বিচাৰিছোঁ। আৰু এই ফুলখিনি এটা এটা কৰি ল'লে বেছি ভাল হয়, কিন্তু এই বাইদেউগৰাকীয়ে এনেদৰে বনাইছে, 4-5 পাহ ফুল একেবাৰে লৈ লৈ এনেদৰে বেচনত লেতিয়াই লেতিয়াই বনাইছে, কিন্তু এপাহ এপাহ কৰি ল'লে বেছি খাবলৈ মচমচীয়া আৰু সোৱাদ লগা হয়।
आज एनेदरे देखुवालो केतियाबा मय निजे जेतिया पराहम तेतिया ভাল দৰে আপোনালোকক এই ৰেচিপিটো দেখুৱাম। আৰু ইফালে এয়া হৈ আছে পাগটো বহুতে খেলিমেলি হৈ আছে কাৰণ বেলেগৰ ঘৰত বেলেগে ফচে কৰিবও নোৱাৰে। আৰু যি নহওক বিপদৰ সময়ত মানুহগৰাকী পাইছোঁ কাৰণে মোৰ বহুতখিনি সহায় হৈছে, সেইখিনিয়ে মোৰ কাৰণে যথেষ্ট। মোৰ ছোৱালী 2টা বজাত ড্ৰয়িং যায় শনিবাৰে, সেইবাবে তেখেতে বহুত লৰালৰিকৈ এয়া বনাই আছে। বনাই পেলাই ছোৱালী ভাতকেইটা দিবলৈ বিচাৰিছে। এনেকৈও খাবলৈ ভালেই লাগিব, কিন্তু এপাহ এপাহকৈ যদি বনায় তেতিয়া বেছি মচমচীয়া হয়, যি কি নহওক। আৰু শেষত মই এয়া ভাতকেইটা মোৰো বাঢ়িলেগৈ আৰু ভাত খাই পেলাই এয়া ছোৱালী মোৰ শুই গ'ল। তাৰ শুই গ'লে ঘৰটোৱে ঠাণ্ডা হৈ যায়। আৰু এয়া মোৰ ৰঙা ফুটবিলাক তাই লৈ থাকে, কেতিয়াবা মোৰ কপালৰ পৰাও হেৰুৱাই পেলাই লৈ পেলাই নিজে লৈ থাকে। খুব ভাল পায় এনেদৰে ৰঙা ফুট। প্ৰায় 1.5 ঘণ্টামান সময় এতিয়া শুব। আৰু এতিয়া সন্ধিয়া হ'লহি এখেতে মানে মোৰ হাজবেণ্ডে বনাইছে এয়া পানী পিঠা, আৰু এয়া সৰু ছোৱালীক খুৱাই আছে দেউতাকৰ লগত। তাই বেছি থাকে আৰু দেউতাকক লগতে বেছি খোৱা বোৱা কৰিব বিচাৰে, কিন্তু কেতিয়াবা সময়হে নহয়। আৰু এয়া এতিয়া মানুহটোৱে বনাই দিয়া চাহ আৰু পানী পিঠাৰে মই আজিৰ ভিডিঅ'টো শেষ কৰিছোঁ। থেংক ফৰ ৱাচিং মাই ভিডিঅ'।